নমস্কাৰ এই ভিডিঅ'টোৰ যোগেদি এটা গুৰুত্বপূৰ্ণ ইনফৰমেশ্যন শ্বেয়াৰ কৰিব বিচৰা হৈছে আপোনালোকে ইতিমধ্যে গম পায় যে বিধানসভা নিৰ্বাচনৰ দিন ঘোষণা মাৰ্চ মাহৰ প্ৰথম সপ্তাহতে কৰিব আৰু সেই নিৰ্বাচনৰ পৰিপ্ৰেক্ষিততে শিক্ষা বিভাগৰ বিভিন্ন বিষয়াক বদলীকৰণ কৰা হৈছে বিশেষকৈ ইন্সপেক্টৰ অফ স্কুল যিসকল আছে বিদ্যালয়সমূহৰ পৰিদৰ্শক সেইসকলক বদলীকৰণ কৰিছে লগতে ডিষ্ট্ৰিক্ট এলিমেণ্টাৰী এডুকেশ্যন অফিচাৰ যি আছে সেইসকলক বদলীকৰণ কৰিছে আমি আপোনালোকক অসমৰ কেইখনমান জিলাৰ যি নতুন পোষ্টিং তালিকাখন সেইখন দেখুৱাব বিচাৰিছোঁ আপোনালোকৰ সুবিধা হ'ব আপোনালোকৰ কোন কোন ডিষ্ট্ৰিক্টত কোন নতুন শিক্ষা বিষয়া আহিব এটা স্ক্ৰিনত দেখিছে আপোনালোকে এখন ইয়াতে লিখা আছে স্পষ্টকৈ যে এইটো ইলেকশ্যনৰ কাৰণে কৰা হৈছে ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াৰ লেটাৰ মৰ্মে এইখিনি মানে কাম কৰিছে আৰু কাক বদলীকৰণ কৰিছে চাওক প্ৰথমতে চাওক শ্ৰী তৰুণ চন্দ্ৰ বৰা বৰ্তমান তেখেতৰ পোষ্ট আছিলে বাক্সা জিলাৰ ডিষ্ট্ৰিক্ট এলিমেণ্টাৰী এডুকেশ্যন অফিচাৰ আৰু নতুনকৈ তেখেতে পাইছে নিউ প্লেচ অফ পোষ্টিং উইথ ডেজিগনেশ্যন শোণিতপুৰ জিলাৰ ইন্সপেক্টৰ অফ স্কুল হিচাপে তেখেতক বদলীকৰণ কৰা হৈছে নতুন পোষ্টিং মানে গতিকে আগতে ডিষ্ট্ৰিক্ট এলিমেণ্টাৰী এডুকেশ্যন অফিচাৰ আছিলে বাক্সাৰ এতিয়া শোণিতপুৰৰ ইন্সপেক্টৰ অফ স্কুল হ'ব 2 নম্বৰত আছে ডক্টৰ শুভলক্ষ্মী ৰাজকুমাৰী তেখেত আছিলে যোৰহাট জিলাৰ ইন্সপেক্টৰ অফ স্কুলছ তেখেতক নতুন পোষ্টিং হৈছে শিৱসাগৰ জিলাৰ ডিষ্ট্ৰিক্ট এলিমেণ্টাৰী এডুকেশ্যন অফিচাৰ হিচাপে নেক্সট 3 নম্বৰত আছে সাজু কুমাৰ যাদৱ তেখেত আছিলে ধুবুৰীৰ ইন্সপেক্টৰ অফ স্কুলছ তেখেতক নতুন পোষ্টিং দিছে ডেপুটি ডাইৰেক্টৰ ছেকেণ্ডেৰী এডুকেশ্যন আছাম গতিকে ছেকেণ্ডেৰী এডুকেশ্যনৰ ডেপুটি ডাইৰেক্টৰ হিচাপে তেখেতক ধুবুৰী ইন্সপেক্টৰ অফ স্কুলৰ পৰা আনি মানে নতুন পোষ্টিং দিয়া হৈছে নেক্সট হৈছে শ্ৰীমতী বুলি গগৈ ভূঞা তেখেত আছিলে কামৰূপ মেট্ৰৰ ডিষ্ট্ৰিক্ট এলিমেণ্টাৰী এডুকেশ্যন অফিচাৰ তেখেতক নতুনকৈ পোষ্টিং দিয়া হৈছে মৰিগাঁও জিলাৰ ইন্সপেক্টৰ অফ স্কুল অৰ্থাৎ বিদ্যালয়সমূহৰ পৰিদৰ্শক হিচাপে নেক্সট হ'ল শ্ৰী প্ৰভাত দাস ইন্সপেক্টৰ অফ স্কুল শোণিতপুৰত তেখেতে কাৰ্যনিৰ্বাহ কৰি আছিলে শোণিতপুৰ জিলাৰ ইন্সপেক্টৰ অফ স্কুল হিচাপে তেখেতক নতুন পোষ্টিং দিয়া হৈছে দৰং জিলাৰ ইন্সপেক্টৰ অফ স্কুল হিচাপে শোণিতপুৰৰ পৰা তেখেতক দৰঙলৈ মানে নতুন ঠাইলৈ বদলি কৰা হৈছে নেক্সট হৈছে শ্ৰী জগদীশ প্ৰসাদ ব্ৰহ্ম ইন্সপেক্টৰ অফ স্কুলছ কোকৰাঝাৰৰ ইন্সপেক্টৰ অফ স্কুল আছিলে তেখেতক এতিয়া নতুনকৈ ওদালগুৰিৰ ইন্সপেক্টৰ অফ স্কুল হিচাপে পোষ্টিং দিয়া হৈছে নেক্সট শ্ৰী কমল গগৈ তেখেত আছিলে মৰিগাঁও জিলাৰ ডিষ্ট্ৰিক্ট এলিমেণ্টাৰী এডুকেশ্যন অফিচাৰ তেখেতক শিৱসাগৰ জিলাৰ ইন্সপেক্টৰ অফ স্কুল হিচাপে নতুনকৈ পোষ্টিং দিয়া হৈছে নেক্সট হৈছে মনোৰঞ্জন কাকতি তেখেত আছিলে ডেপুটি ডাইৰেক্টৰ এলিমেণ্টাৰী এডুকেশ্যন আছাম গতিকে এলিমেণ্টাৰী এডুকেশ্যনৰ ডেপুটি ডাইৰেক্টৰ হিচাপে আছিলে মনোৰঞ্জন কাকতি তেখেতক নতুন পোষ্টিং দিছে বৰপেটা জিলাৰ ডিষ্ট্ৰিক্ট এলিমেণ্টাৰী এডুকেশ্যন অফিচাৰ হিচাপে নেক্সট লাফজা জাৰাম বুছা তেখেত আছিলে গোলাঘাট জিলাৰ ডিষ্ট্ৰিক্ট এলিমেণ্টাৰী এডুকেশ্যন অফিচাৰ হিচাপে তেখেতক নতুনকৈ পোষ্টিং দিয়া হৈছে ডিষ্ট্ৰিক্ট এলিমেণ্টাৰী এডুকেশ্যন অফিচাৰ নগাঁও জিলাৰ ডিঅ' হিচাপে নতুনকৈ পোষ্টিং দিয়া হৈছে আগতে আছিলে গোলাঘাটত তাৰ নেক্সটত চাইছোঁ আমি ভৱেন দেউৰীয়ে কাৰ্যনিৰ্বাহ কৰি আছিলে ওদালগুৰি জিলাৰ ইন্সপেক্টৰ অফ স্কুল হিচাপে এতিয়া ওদালগুৰি জিলাৰ পৰিৱৰ্তে বাক্সা জিলাৰ ইন্সপেক্টৰ অফ স্কুল হিচাপে মানে ওদালগুৰিৰ পৰা বাক্সালৈ একে পোষ্টতে আছে ইন্সপেক্টৰ অফ স্কুল ওদালগুৰিৰ পৰা বাক্সালৈ বদলি কৰা হৈছে মানে নতুন পোষ্টিং দিয়া হৈছে নেক্সট হৈছে শ্ৰীমতী জাৱাহিৰা টাবাছুম তেখেত আছিলে ডিষ্ট্ৰিক্ট এলিমেণ্টাৰী এডুকেশ্যন অফিচাৰ দৰং তেখেতক নতুনকৈ পোষ্টিং দিয়া হৈছে ডেপুটি ডাইৰেক্টৰ এলিমেণ্টাৰী এডুকেশ্যন অফিচাৰ এলিমেণ্টাৰী এডুকেশ্যন আছাম অসমৰ যি প্ৰাথমিক শিক্ষা বিভাগৰ তেখেতক ডেপুটি ডাইৰেক্টৰ হিচাপে প্ৰমোচনেই হৈছে নতুন পোষ্টিং হিচাপে দিয়া হৈছে দৰং জিলাৰ ডিষ্ট্ৰিক্ট এলিমেণ্টাৰী এডুকেশ্যন অফিচাৰ আছিলে আগতে নেক্সট হৈছে শ্ৰী ৰাতুল কুমাৰ দাস ডিষ্ট্ৰিক্ট এলিমেণ্টাৰী এডুকেশ্যন অফিচাৰ আছিলে বৰপেটা জিলা প্ৰাথমিক শিক্ষা বিষয়া হিচাপে কাম কৰি আছিলে এতিয়া নতুনকৈ ধুবুৰী জিলাৰ ইন্সপেক্টৰ অফ স্কুলছ হিচাপে পোষ্টিং দিয়া হৈছে নেক্সট শ্ৰী দেৱজ্যোতি গগৈ তেখেত আছিলে ডিব্ৰুগড় জিলাৰ ডিষ্ট্ৰিক্ট এলিমেণ্টাৰী এডুকেশ্যন অফিচাৰ তেখেতক নতুনকৈ পোষ্টিং দিয়া হৈছে যোৰহাটৰ ইন্সপেক্টৰ অফ স্কুল হিচাপে এতিয়া যোৰহাট জিলাৰ নতুন পৰিদৰ্শক হ'ব দেৱজ্যোতি গগৈ তেখেতে আগতে ডিব্ৰুগড়ৰ ডিষ্ট্ৰিক্ট এলিমেণ্টাৰী এডুকেশ্যন অফিচাৰ হিচাপে কাৰ্যনিৰ্বাহ কৰি আছিল ইয়াৰ পিছত আৰু আমি 3টা গুৰুত্বপূৰ্ণ পইণ্ট পাইছোঁ সেইটো হৈছে শ্ৰী তৰুণ চন্দ্ৰ বৰাক তেখেতক নিজৰ ডিউটিৰ উপৰিও শোণিতপুৰ জিলাৰ ডিষ্ট্ৰিক্ট এলিমেণ্টাৰী এডুকেশ্যন অফিচাৰ হিচাপে কাম কৰিবলৈ এডিশ্যনেল চাৰ্জ দিয়া হৈছে মানে তৰুণ চন্দ্ৰ বৰাই বৰ্তমান যি দায়িত্ব পালন কৰিব আপোনালোকে গম পাইছে তেখেতে শোণিতপুৰ জিলা ইন্সপেক্টৰ অফ স্কুল হিচাপে নতুন পোষ্টিং পাব আৰু তেখেতক লগতে
শোণিতপুৰ জিলাৰ ডিষ্ট্ৰিক্ট এলিমেণ্টাৰী এডুকেশ্যন অফিচাৰ হিচাপেও মানে এটা এডিশ্যনেল ডিউটি পালন কৰিব সেইটো লিখিছে। নেক্সট এটা আছে শ্ৰীমতী বুলি গগৈ ভূঞা, তেখেতক মৰিগাঁও জিলাৰ ডিষ্ট্ৰিক্ট এলিমেণ্টাৰী এডুকেশ্যন অফিচাৰ হিচাপে তেখেতৰ ডিউটিৰ বাদ দিও এইটো ওপৰঞ্চি তেখেতৰ দায়িত্ব দিয়া হৈছে। এতিয়া শ্ৰীমতী বুলি গগৈ ভূঞাই ক'ত পষ্টিং পাইছে আমি চাই লৈছোঁ। বুলি গগৈ ভূঞাই আচলতে আগতে কামৰূপ মেট্ৰ'ত আছিলে ডিষ্ট্ৰিক্ট এলিমেণ্টাৰী এডুকেশ্যন অফিচাৰ হিচাপে, তেখেতক মৰিগাঁও জিলাৰ ইনস্পেক্টৰ অফ স্কুল হিচাপে নতুন পষ্টিং দিয়া হৈছে আৰু তেখেতে মৰিগাঁও জিলাৰ বিদ্যালয়সমূহৰ পৰিদৰ্শক হোৱাৰ উপৰিও ইনস্পেক্টৰ অফ স্কুলৰ দায়িত্ব পালন কৰাৰ উপৰিও ডিষ্ট্ৰিক্ট এলিমেণ্টাৰী এডুকেশ্যন অফিচাৰ হিচাপেও মৰিগাঁও জিলাত কাৰ্যনিৰ্বাহ কৰিব। নেক্সট আৰু এজন আছে শ্ৰী প্ৰভাত দাস, তেখেতকো সেইদৰেই দৰং জিলাৰ ডিষ্ট্ৰিক্ট এলিমেণ্টাৰী এডুকেশ্যন অফিচাৰৰ দায়িত্ব পালন কৰিবলৈ অতিৰিক্ত হিচাপে দিয়া হৈছে। শ্ৰী প্ৰভাত দাস ডাঙৰীয়া ক'ত আছে আমি চাওঁ, তেখেত শোণিতপুৰ জিলাৰ ইনস্পেক্টৰ অফ স্কুল আছিলে, তেখেতক নতুনকৈ দৰং জিলাৰ ইনস্পেক্টৰ অফ স্কুল হিচাপে নতুনকৈ পষ্টিং দিয়া হৈছে। গতিকে তেখেতে ইনস্পেক্টৰ অফ স্কুলৰ ডিউটিৰ বাদ দিও অতিৰিক্তভাৱে ডিষ্ট্ৰিক্ট এলিমেণ্টাৰী এডুকেশ্যন অফিচাৰ হিচাপেও কাৰ্যনিৰ্বাহ কৰিব। এইখিনি হ'ল শেহতীয়া খবৰ। মই আপোনালোকৰ সুবিধাৰ্থে ইনফৰ্মেশ্যনটো শ্বেয়াৰ কৰিলোঁ। আকৌ এবাৰ আপোনালোকক মই স্ক্ৰীণত দেখুৱাই দিছোঁ। এইখিনি নিৰ্বাচনৰ পৰিপ্ৰেক্ষিতত আগন্তুক যি নিৰ্বাচন আছে নিৰ্বাচনৰ পৰিপ্ৰেক্ষিতত ৰদ-বদল কৰা হৈছে। গতিকে এতিয়া খুব সোনকালে এখেতসকলে নিশ্চয় নতুন পোষ্টত মানে যোগদান কৰিব আৰু আমি আপোনালোকৰ সুবিধাৰ্থে এই তালিকাখন ভিডিঅ'ৰ যোগেদি শ্বেয়াৰ কৰিলোঁ। ধন্যবাদ। জয় অসম।